নমস্কাৰ সকল, আমাৰ প্ৰায় সকলোৰে ইণ্ডিয়ান আৰ্মীত চাকৰি কৰাৰ সপোন থাকে আৰু এই সপোন পূৰণ কৰাবলৈ এটা ভাল খবৰ আহিছে। আৰু ভাল খবৰটো হ'ল অসমৰ 23খন জিলাৰ বাবে ইণ্ডিয়ান আৰ্মী তৰফৰ পৰা এটা নটিফিকেশ্যন আছে। অসমৰ 23খন জিলাৰ বাবে দুটা নটিফিকেশ্যন আহিছে আৰু আমি আজি এই নটিফিকেশ্যন দুটাৰ ওপৰত আলোচনা কৰিম। এই নটিফিকেশ্যন দুটাৰ ওপৰত আমি সবিশেষভাৱে আলোচনা কৰিম। তেনেহ'লে আমি পলম নকৰাকৈ নটিফিকেশ্যন দুটাৰ দিশে আগবাঢ়ো আহক। আৰু আজি আমাৰ প্ৰথম নটিফিকেশ্যনটো বিষয়ে আলোচনা কৰোঁ আহক। আৰু প্ৰথম নটিফিকেশ্যনটো হৈছে অসমৰ 10খন জিলাৰ বাবে। এই 10খন জিলা হ'ল যোৰহাট, মাজুলী, তিনিচুকীয়া, ডিব্ৰুগড়, গোলাঘাট, শিৱসাগৰ, চৰাইদেউ, ধেমাজি, নৰ্থ লখিমপুৰ আৰু কাৰ্বি আংলং। আৰু এই 10খন জিলাৰ বাবে অপেন ৰেলীটো হ'ব 2 মাৰ্চ 2019ৰ পৰা 9 মাৰ্চ 2019লৈ। আৰু এই ৰেলীটো হ'ব মৰিয়নীত, মানে এই ৰেলীটো মৰিয়নী ঠাইত হ'ব। আৰু এই ৰেলীটোৰ বাবে অনলাইন ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব। আৰু অনলাইন ৰেজিষ্ট্ৰেশ্যন 20 নৱেম্বৰৰ পৰা আৰম্ভ হ'ব আৰু শেষ হ'ব 31 ডিচেম্বৰ 2018, মানে 31 ডিচেম্বৰ 2018ত এই ৰেলীটোৰ অনলাইন ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া শেষ হ'ব। আৰু ইয়াৰে এডমিট কাৰ্ড ওলাব আৰু এই এডমিট কাৰ্ডবিলাক আপোনাক ইমেইল কৰি দিব। আৰু 3 জানুৱাৰী 2019ৰ পৰা 6 জানুৱাৰী 2019ৰ ভিতৰত এডমিট কাৰ্ডবিলাক উলিয়াব লাগিব। আৰু ইয়াৰ বাবে কোৱালিফিকেশ্যন আছে। আৰু ইয়াতে কি কি ধৰণৰ ট্ৰেডৰ ৰেলী হ'ব তাৰ বিষয়ে সবিশেষ দিছে নটিফিকেশ্যনটো। আৰু তাৰ বিষয়ে আলোচনা কৰাৰ আগতে আমি দ্বিতীয় নটিফিকেশ্যনটো চাওঁ আহক। আমাৰ দ্বিতীয় নটিফিকেশ্যনটো হৈছে অসমৰ 13খন জিলাৰ বাবে, মানে লৱাৰ আসামৰ বাবে। আৰু জিলাকেইখন হৈছে বৰপেটা, কোকৰাঝাৰ, ধুবুৰী, বঙাইগাঁও, চিৰাং, গোৱালপাৰা, কামৰূপ ৰুৰাল, কামৰূপ গ্ৰাম্য, কামৰূপ মেট্ৰ', বাক্সা, নলবাৰী, ওদালগুৰি, দৰং আৰু চাউথ চালমাৰা মানকাছাৰ বাবে হ'ব। আৰু এই ৰেলীটো হ'ব 4 ফেব্ৰুৱাৰী 2019ৰ পৰা 14 ফেব্ৰুৱাৰী 2019লৈ। আৰু ইয়াৰে ভেনু হৈছে এছাম পুলিচ গ্ৰাউণ্ড অভয়াপুৰী, ডিষ্ট্ৰিক্ট বঙাইগাঁও, মানে বঙাইগাঁৱৰ অভয়াপুৰীত হ'ব। আৰু ইয়াৰে অনলাইন প্ৰক্ৰিয়া, অনলাইন ৰেজিষ্ট্ৰেশ্যন 21 নৱেম্বৰ 2018ৰ পৰা 31 ডিচেম্বৰ 2018লৈ চলিব, মানে 31 ডিচেম্বৰ 2018 লাষ্ট ডেট ইয়াৰ অনলাইন ৰেজিষ্ট্ৰেশ্যনৰ। আৰু এডমিট কাৰ্ড ওলাব 8 জানুৱাৰী 2019ৰ পৰা 10 জানুৱাৰী 2019ৰ ভিতৰত। আৰু ইয়াতে কি কি ট্ৰেডৰ ৰেলী হ'ব তাৰ বিষয়ে দিছে নটিফিকেশ্যনটোত। ছোল্জাৰ জেনেৰেল ডিউটি, ছোল্জাৰ টেকনিকেল, ছোল্জাৰ নাৰ্ছিং এছিষ্টেণ্ট, ছোল্জাৰ ট্ৰেডমেন আৰু ছোল্জাৰ ক্লাৰ্কৰ বাবে হ'ব। ষ্ট'ৰকিপাৰ, টেকনিকেল ইনভেণ্টৰী মেনেজমেণ্টৰ বাবে হ'ব। আৰু ইয়াৰে ছোল্জাৰ জেনেৰেল ডিউটিৰ বাবে, মানে জি ডিৰ বাবে এজ ধৰিছে 17 বছৰৰ পৰা 21 বছৰৰ ভিতৰত। আৰু মানে 1 অক্টোবৰ 1997ৰ পৰা 1 এপ্ৰিল 2001ৰ ভিতৰত জন্ম হ'ব লাগিব। আৰু বাকীকেইটা ছোল্জাৰ টেকনিকেলৰ, নাৰ্ছিং, ছোল্জাৰ নাৰ্ছিং এছিষ্টেণ্ট, ছোল্জাৰ ট্ৰেডমেন, ক্লাৰ্কৰ বাবে বয়স হৈছে 17.5 বছৰৰ পৰা
23 বছৰ বয়স হলে আৰু ইয়াতে কোনো ধৰণৰ এজ ৰিলেকশ্যন ধৰা নাই আৰু ইয়াৰ বাবে কোৱালিফিকেশ্যন হৈছে বিশেষকৈ জি ডিৰ বাবে কোৱালিফিকেশ্যন দিছে মেট্ৰিকত এগ্ৰিগেট 45% মাৰ্ক হ'ব লাগিব আৰু প্ৰত্যেকটো ছাবজেক্টতে 33% থাকিব লাগিব কিন্তু এটা কথা উল্লেখ কৰিছে ইয়াত যদি আপোনাৰ যদি আপোনাৰ হাই ছেকেণ্ডেৰী মানে এইচ এছ পাছ আপুনি তেনেহ'লে আপোনাক এগ্ৰিগেট নাম্বাৰটো নালাগে মানে 45% মাৰ্কটো নালাগে কিন্তু প্ৰত্যেকটো ছাবজেক্টত 33% হ'ব লাগিব মানে প্ৰত্যেকটো ছাবজেক্টত 33% থাকিব লাগিব কিন্তু হাই ছেকেণ্ডেৰী পাছ হ'লে এগ্ৰিগেট মাৰ্কটো নালাগে আৰু ছোলজাৰ টেকনিকেলৰ বাবে কোৱালিফিকেশ্যন দিছে হাই ছেকেণ্ডেৰী পাছ কিন্তু ছায়েন্সত পাছ হ'ব লাগিব আপুনি আৰু ছায়েন্স থাকিলে নহ'ব আৰু ছাবজেক্ট আপোনাৰ ফিজিক্স কেমেষ্ট্ৰি বায়'লজি আৰু ইংলিছ থাকিব লাগিব আৰু এগ্ৰিগেট 50% হ'ব লাগিব আৰু প্ৰত্যেকটো ছাবজেক্টতে 40% থাকিব লাগিব আৰু ছোলজাৰ ট্ৰিটমেণ্টৰ বাবে কোৱালিফিকেশ্যন ধৰিছে 10 পাছ বা আই টি আই পাছ হ'লেও হ'ব কিন্তু ইয়াত এটা কথা উল্লেখ কৰিছে 8 পাছ হ'লেও হ'ব যি নেকি হাউচ কিপাৰ মেচ কিপাৰৰ বাবে এপ্লাই কৰিব আৰু ইয়াত ছোলজাৰ ক্লাৰ্কৰ বাবে কোৱালিফিকেশ্যন ধৰিছে হাই ছেকেণ্ডেৰী পাছ যিকোনো ষ্ট্ৰীমৰ হ'লেও হ'ব যেনে আৰ্টছ কমাৰ্চ ছায়েন্সৰ যিকোনো হ'লেও হ'ব কিন্তু আপোনাক 60% লাগিব মানে ফাৰ্ষ্ট ডিভিজন পোৱা হ'ব লাগিব লগতে প্ৰত্যেকটো ছাবজেক্টতে 50% থাকিব লাগিব আৰু ইয়াত এটা কথা উল্লেখ কৰিছে আপোনাৰ মেথছ আৰু ইংলিছত 50% থাকিবই লাগিব কিন্তু আপোনাৰ যদি হাই ছেকেণ্ডেৰীত মেথছ নাই আপুনি যদি আৰ্টছ কৰিছিল তেনেহ'লে তাতেতো মেথছ নাই তাৰ বাবে এই আপোনাৰ ক্লাছ টেনত 50% থাকিব লাগিব মেথছত আৰু যদি আপোনাৰ হাই ছেকেণ্ডেৰীত মেথছ নাই যদি হাই ছেকেণ্ডেৰীত মেথছ আছে তেনেহ'লে ভালেই কথা তাতে 50% থাকিলেই হ'ব কিন্তু যদি মেথছ নাই তেনেহ'লে আপোনাৰ মেট্ৰিকৰ মেথছত 50 থাকিব লাগিব কিন্তু মেট্ৰিকৰ 60% নহ'লেও হ'ব এগ্ৰিগেট কিন্তু মেথছত 50 থাকিব লাগিব আৰু ইয়াতে এটা কথা লিখিছে মানে আপোনাৰ গ্ৰেজুৱেশ্যন থাকিলেও ক্লাৰ্কৰ বাবে এপ্লাই কৰিব পাৰিব কিন্তু কথাটো হ'ল গ্ৰেজুৱেশ্যন হ'লেই নহ'ব গ্ৰেজুৱেশ্যন আপোনাৰ গ্ৰেজুৱেশ্যনৰ মেজৰৰ আপোনাৰ কি হৈ আছে সেই বিষয়টোহে আপোনাৰ ওপৰত গুৰুত্ব দিব আপুনি যেতিয়া অনলাইন ক'ব তেতিয়া গম পাব যদি আপোনাৰ গ্ৰেজুৱেশ্যনত মেথছত মেজৰ বা ইংলিছত মেজৰ আছে তেনেহ'লেহে আপুনি ছোলজাৰ ক্লাৰ্কত এপ্লাই কৰিব পাৰিব আৰু যদি আপোনাৰ মেথছ আৰু ইংলিছত মেজৰ আছে তেনেহ'লে হাই ছেকেণ্ডেৰী 60% নহ'লেও হ'ব কিন্তু বেলেগ যিকোনো বিষয়ত মেজৰ থাকিলে নহ'ব আৰু আপোনাৰ যদি গ্ৰেজুৱেশ্যনত মেথছ আৰু ইংলিছত মেজৰ আছে তেনেহ'লে পাৰিবই চ' ফেন আপুনি বাৰু কিমান প্ৰস্তুতি চলাই আছে এই ইণ্ডিয়ান আৰ্মি অপেন ৰেলীৰ বাবে চ' প্লিজ কমেণ্টত জনাব চ' ফেন এইখিনিতে এটা কথা কৈ থওঁ যিবিলাক বন্ধুৱে এতিয়ালৈকে ইণ্ডিয়ান আৰ্মি অপেন ৰেলীত গৈ পোৱা নাই তেওঁলোকৰ বাবে কৈছোঁ তেওঁলোকৰ বাবে মই এটা নতুনকৈ ভিডিঅ' বনাম মানে অপেন ৰেলীত কি কি ডকুমেণ্ট নিব লাগে বা অপেন ৰেলীত মেডিকেলত কি কৰে
মেডিকেলৰ পিছত কি কৰে, এই সকলোবিলাক মই আপোনাক জনাম। আৰু আপুনি কিমান দৌৰিব লাগিব আৰু কিমান পুছ আপ কৰিব লাগিব, এনেকুৱা ধৰণৰ বিষয় লৈ মই এটা ভিডিঅ' বনাম, বা মেডিকেল টেষ্টত কি কি চাই এই বিষয়ে, আৰু ৰিটুন এক্সামত কেনেকুৱা ধৰণৰ চিলেবাছ আহে বা কেনেকুৱা ধৰণৰ কুৱেশ্যন আহে এই বিষয়ে আপোনাক জনাম। আৰু আপুনি ৰানিং কেনেকৈ কমপ্লিট কৰিব এই বিষয়েও জনাম। ছ' ফ্ৰেণ্ড, এই বিষয়বোৰ জানিবলৈ প্লিজ চেনেলটো ছাবস্ক্রাইব কৰিব, কিয়নো মই এই বিষয় লৈয়েই ভিডিঅ'বিলাক বনাওঁ। ছ' ফ্ৰেণ্ড, ভিডিঅ'টো যদি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ কৰিব আৰু আপোনাৰ মতামত জনাব কমেণ্টত। বন্ধুসকল, আজিলৈ ইমানেই। জয় হিন্দ।